हेलो स्टूडेंट्स, मैं ऋतुपर्ण बरा और तुम लोग चाहा तुम लोगों यूट्यूब चेनेल ज्ञानम ट्यूशन। सो यह चेनेल तो आई एस फर्स्ट इयर फिजिक्स केमेस्ट्री और बायोलॉजी और लोगों सेकेंड इयर फिजिक्स और केमेस्ट्री क्लास चैप्टर वाइज टॉपिक वाइज रेगुलरली दी थको। गति के तुम चेनेल तो नतुनको चाहा तेहले मैं तुमक प्रिफार करम तुम चेनेल तो सब्सक्राइब कर लो और बेल आइकन तो दबाई थो जो आम नतुन भिडिओ दिल तार नोटिफिकेशन तुम लगे पाई जा। আৰু যদি লাষ্ট ক্লাছটো তোমালোকে এটেন্ড কৰিছিলা তেতিয়াহলে তোমালোকে গম পোৱা যে লাষ্ট ক্লাছলৈকে আমি এলকাইল হেলাইডৰ যিবিলাক ৰিয়েকচন হেয়া পঢ়ি আছিলোঁ আৰু নিউক্লিওফিলিক ছাবষ্টিটিউচন ৰিয়েকচন আৰু এলিমিনেচন ৰিয়েকচনৰ বিষয়ে ইতিমধ্যে আমি ডিছকাছ কৰিছোঁ। আৰু আজি আমি ডিছকাছ কৰিম ৰিয়েকচন উইথ মেটেলছ, এলকাইল হেলাইডবিলাকে মেটেলৰ লগত কেনেকৈ ৰিয়েক্ট কৰে সেইটো আমি আজি ডিছকাছ কৰিম। আৰু কোনোবাই যদি প্ৰথমৰ পৰা ক্লাছবিলাক চোৱা নাই বা চাব জনা নাই তেওঁলোকৰ কাৰণে আমি কিছুমান প্লেলিষ্ট বনাই থৈছোঁ। তোমালোকে যদি এনেদৰে চেনেলটোত যোৱা ভিডিঅ'জ প্লেলিষ্ট এনেদৰে দেখিবলৈ পাবা আৰু তাত যদি প্লেলিষ্টত যোৱা প্লেলিষ্টত গ'লে তোমালোকে সকলো লেচনৰে বেলেগ বেলেগ প্লেলিষ্ট পাবা আৰু প্লেলিষ্টখন অপেন কৰিলে তোমালোকে লেচনটোৰ ভিডিঅ'বিলাক ছিৰিয়েলি চাব পাৰিবা। চ' ৰিয়েকচন উইথ মেটেলছ আমি কেনেকুৱা ধৰণে এতিয়া এলকাইল হেলাইড এটাই মেটেলৰ লগত ৰিয়েক্ট কৰে হয় আমি দুটা টাইপৰ ৰিয়েকচন এতিয়া পঢ়িব লাগিব মেটেলৰ লগত। প্ৰথমটো হ'ল মেগনেচিয়ামৰ লগত আৰু এটা হ'ল ছডিয়ামৰ লগত। এতিয়া মেগনেচিয়ামৰ লগত কেনেকৈ ৰিয়েক্ট কৰে প্ৰথমতে চাওঁ। আহা, ৰিয়েকচন উইথ মেগনেচিয়াম বা এম জি বুলি লিখি দিওঁ ডাইৰেক্ট, মেগনেচিয়াম ৰিয়েকচন উইথ এম জি। এম জিৰ লগত কেনেকৈ ৰিয়েক্ট কৰে গম পাইছানে? এলকাইল হেলাইডটোক আমি কেনেকৈ ৰিপ্ৰেজেণ্ট কৰোঁ? আৰটোৱে এলকাইল গ্ৰুপ বুজায়, হেলাইডটোক আমি এক্সৰে বুজাব পাৰোঁ। চ' মই এইটো প্ৰথমতে এতিয়া লিখোঁতে ইয়াক আমি মই জেনেৰেলাইজ কৰি লিখিছোঁ যে এইটো হ'ল এলকাইল হেলাইড। এলকাইল হেলাইডটোৰ লগত মই মেগনেচিয়ামক ক্ৰিয়েট কৰিবলৈ দিছোঁ ইন প্ৰেজেঞ্চ অফ ড্ৰাই ইথাৰ। ড্ৰাই ইথাৰৰ লগত প্ৰেজেঞ্চত আমি তাক ক্ৰিয়েট কৰিবলৈ দিছোঁ, গম পাইছানে? এতিয়া কি হ'ব, ইয়াৰ পৰা প্ৰডাক্টটো আমি কেনেকুৱা ধৰণৰ পাম? আৰ এম জি এক্স, মানে কি হ'ব, এই মেটেলটো যিটো আমি মেগনেচিয়াম মেটেল দিছোঁ সি কি হ'ব, এই এলকাইলটো আৰু হেলাইডটোৰ মাজত আহি যাব। আৰু এনেকৈ যিটো এই প্ৰডাক্ট ফৰ্ম হ'ল ইয়াক কোৱা হ'ব গ্ৰিগনাৰ্ড ৰিএজেণ্ট, গ্ৰিগনাৰ্ড ৰিএজেণ্ট। চ' এইটো মই এটা জেনেৰেলাইজ ফৰ্মত এতিয়া ৰিয়েকচনটো লিখিলোঁ। এলকাইল হেলাইডক মই আৰ এক্স বুলি বুজাইছোঁ, হয়নে? প্লাছ তাৰ লগত যদি এলকাইল হেলাইড এটাৰ লগত তাৰমানে যদি আমাক এতিয়া মেগনেচিয়ামৰ ৰিয়েক্ট কৰিবলৈ দিয়া থাকে আৰু ইয়াত যদি এনেকৈ ড্ৰাই ইথাৰ দিয়া থাকে তেতিয়া আমি ইফালে প্ৰডাক্টটো লিখিব জানিব লাগিব বেলেগ বেলেগ এক্সাম্পলৰ ক্ষেত্ৰত। এক্সাম্পল যিকোনো হ'ব পাৰে, এলকাইলটোৰ জেগাত এতিয়া যিকোনো এলকাইল গ্ৰুপ এটা আমাক দি দিব পাৰে আৰু হেলাইডটোৰ ক্ষেত্ৰত যিকোনো হেলাইড এটা আমাক দি দিব পাৰে। ছাপ'জ মই ধৰি ল'লোঁ এলকাইলটো যেনিবা আমাৰ দিছে চি টু এইচ ফাইভ, এইবোৰ আমি জানো এইটো হ'ল ইথাইল, ইথাইল মিথাইল প্ৰপাইল এইবিলাক কি হয় এলকাইল গ্ৰুপ। চ' সেই তাক আমি গোটেইখিনিকে আমি আৰ এৰ ৰিপ্ৰেজেণ্ট কৰিব পাৰোঁ। মই আৰ বুলি বুজাইছিলোঁ জেনেৰেলাইজ কৰি লিখোঁতে। চ' এইটো হ'ল তাৰ এক্সাম্পল। চ' এক্সাম্পলবিলাক এনেকুৱা এনেকুৱা ধৰণে থাকিব, আৰ এক্স বুলি আমাৰ নাথাকে এক্সামত। এইটো হ'ল কি, মই লিখি দিছোঁ এবাৰ, এইটো হ'ল তাৰমানে এলকাইল হেলাইডটোৰ লগত ৰিয়েক্ট কৰিছে কোনে, মেগনেচিয়ামে ৰিয়েক্ট কৰিছে ইন প্ৰেজেঞ্চ অফ ড্ৰাই ইথাৰ আৰু গ্ৰিগনাৰ্ড ৰিজেণ্ট পাইছোঁ। এতিয়া এই ইথাইল হেলাইড এটাৰ লগত, ইথাইল ছাপ'জ ব্ৰমাইড চি টু এইচ ফাইভ বি আৰ, ইয়াৰ লগত যদি আমাৰ এনেকৈ দিয়া থাকে এক্সামত মেগনেচিয়াম, তাৰপৰা বোলে ৰিয়েকচনটো কমপ্লিট কৰিবলৈ দিছে, কমপ্লিট দ্য ফলোইং ৰিয়েকচন বুলি দিছে, তেতিয়াহ'লে কি কৰিবা, তেতিয়াহ'লে কি কৰিম আমি? ছিম্পলি যিটো এলকাইল আছে এলকাইলটো আছে ইয়াত, হয়নে? এলকাইলটো এলকাইল ভাবি ভাগি থাকিব, চি টু এইচ ফাইভটো থাকিলেই, তাৰপিছত মাজত কি হৈ যাব, এম জিটো আহি যাব বি আৰ, হ'ল একদম ইজি প্ৰডাক্টটো আমি এনেকৈ লিখি দিব পাৰিম। আৰু এইটো হ'ল গ্ৰিগনাৰ্ড ৰিয়েজেণ্টে। এতিয়া এই গ্ৰিগনাৰ্ড ৰিয়েজেণ্টৰনো কেৰেক্টাৰিষ্টিকবিলাক কেনেকুৱা হয়? চ' আমি ৰিয়েকচনটো গম পালোঁ, ৰিয়েকচনটো মই মোহাৰি দিছোঁ। চ' গ্ৰিগনাৰ্ড ৰিয়েজেণ্টবিলাকৰ কেৰেক্টাৰিষ্টিকটোনো কেনেকুৱা হয় এতিয়া চোৱা। গ্ৰিগনাৰ্ড ৰিয়েজেণ্টক আমি কেনেকৈ বুজাব পাৰোঁ? আৰ এম জি এক্স। এই গ্ৰিগনাৰ্ড ৰিয়েজেণ্টৰ যিডাল এই এলকাইল আৰু মেগনেচিয়ামৰ মাজত থকা যিডাল বন্ড, এডাল কোভেলেণ্ট বন্ড হয়। আমি জানো কাৰ্বনে কোভেলেণ্ট বন্ড ফৰ্ম কৰে সদায়, হয়নে? এই আৰটোত এলকাইল গ্ৰুপটোত কি আছে, কাৰ্বন আছে, কাৰ্বনৰ হ'ল কোভেলেণ্ট বন্ড মেগনেচিয়ামটোৰ লগত। কিন্তু এই কোভেলেণ্ট বন্ডডাল কি হ'ব, এডাল হাইলি পোলাৰ কোভেলেণ্ট বন্ড হ'ব। আৰু ধাতুবিলাক সদায় কি হয়, ইলেক্ট্ৰ'পজিটিভ হয়, মেগনেচিয়ামটো হ'ল এটা ইলেক্ট্ৰ'পজিটিভ আৰু ই এটা হাইলি ইলেক্ট্ৰ'নেগেটিভ হ'ব। চ' এই যিডাল বন্ড হয়
মেটেল টু আৰু কাৰ্বন টুৰ মাজত এডাল কি হ'ব হাইলি পোলাৰ কোভেলেন্ট বন্ড হাইলি পোলাৰ কোভেলেন্ট বন্ড হয় আৰু এই যিডাল বন্ড মেগনেসিয়াম আৰু হেলোজেনটোৰ মাজৰ যিডাল বন্ড সেই বন্ডডাল আয়নিক বন্ড হ'ব এটো হ'ল তাৰ এটা কেৰেক্টাৰিষ্টিক নেক্সট কথাটো কি ইহঁতে ইমানেই ৰিয়েক্টিভ এটি খুব বেছি ৰিয়েক্টিভ হাইলি ৰিয়েক্টিভ টুৱাৰ্ডছ যিবিলাক মানে প্ৰটন ডনৰ থাকে আমি কি বুলি ক'ব পাৰোঁ যিবিলাক প্ৰটনৰ চ'ৰ্চ থাকে এতিয়া প্ৰটনৰ চ'ৰ্চ বুলি ক'লে আমি কি বুজিম প্ৰটন কোনে দিয়ে এচিডবিলাকে প্ৰটন প্ৰডিউচ কৰে হয়নে নহয় তাৰমানে এচিডিক বস্তুৰ প্ৰতি ইহঁতৰ আসক্তি বহুত বেছি মেগনেচিয়ামবিলাকৰ আৰু এচিডৰ লগত ৰিয়েক্ট কৰি সি কি ফৰ্ম কৰে হাইড্ৰ'কাৰ্বনটো ফৰ্ম কৰি দিব কৰেচপণ্ডিং হাইড্ৰ'কাৰ্বনটো তাৰমানে এতিয়া চি টু এইচ ফাইভ এতিয়া চি টু এইচ ফাইভটো বনাওঁতে আমি কিহৰ পৰা বনাইছোঁ তাক চি টু এইচ ছিক্সৰ পৰা আমি কি কৰিছোঁ এটা হাইড্ৰ'জেন আঁতৰাই দিছোঁ ই এলকাইলটো পাইছোঁ হয়নে আৰু কি হৈছে ই এইটো তাৰমানে চৰি এইটোৱে ছাপ'জ এইটো গ্ৰিগনাৰ্ড ৰিয়েজেণ্টকে ল'লোঁ ইয়াত এইটো এলকাইল পাৰ্ট এটা আছে এই এই এলকাইলটোৰ পৰা যিটো কৰেচপণ্ডিং আমি হাইড্ৰ'কাৰ্বন পাম সেইটো কি হ'ব চি টু এইচ ছিক্স হৈ যাব হয়নে চ' তাৰমানে মই কৈ আছোঁ কথাটো কি যে এনেকুৱাবিলাকে গ্ৰিগনাৰ্ড ৰিয়েজেণ্টবিলাকৰ ৰিয়েক্টিভিটি টুৱাৰ্ডছ প্ৰটন চ'ৰ্চৰ প্ৰতি বহুত বেছি হয় যিবিলাকৰ ওচৰত প্ৰটন বেছি থাকে সিহঁতৰ লগত সিহঁতি ৰিয়েক্ট কৰোঁ কৰোঁকৈ থাকে কাৰণ প্ৰটন মানে কি হাইড্ৰ'জেন এটম এটা সেই হাইড্ৰ'জেনটোৱে আহি তাৰমানে কি কৰিব এই গোটেইখিনি আঁতৰি গুচি যাব আৰু ইয়াত আহি হাইড্ৰ'জেন এটা সোমাই যাব হাইড্ৰ'জেনটো সোমাই কি কৰি দিব ইয়াত ইয়াক চি টু এইচ ছিক্স কৰি দিব ইয়াৰ যিটো কৰেচপণ্ডিং হাইড্ৰ'কাৰ্বন সেইটো ই প্ৰডিউচ কৰি দিব আৰু ইহঁতি ইমানেই ৰিয়েক্টিভ হাইড্ৰ'জেন থকা বস্তুৰ প্ৰতি যে ইহঁতি ৱাটাৰটো ইহঁতৰ কাৰণে এচিডিক হয় ইভেন ৱাটাৰে কি কৰে ইহঁতৰ লগত এচিডিক বিহেভিয়াৰ কৰে চ' ই যদি এতিয়া ৱাটাৰৰ লগত যদি ৰিয়েক্ট কৰে কি হ'ব এইচ টু অ' লগত যদি ৰিয়েক্ট কৰে আমি ইয়াৰ পৰা প্ৰডাক্টটো পাম চি টু এইচ ফাইভ এইচ ছিক্স চৰি চি টু এইচ ছিক্স এই ইয়াৰ এটা কি হ'ল প্ৰটন মানে ইয়াৰ এইচ টুৰ এটা এইচ ক'ত গুচি গ'ল এতিয়া আমাৰ এই এলকাইলটোৰ লগত লাগি তাৰ কৰেচপণ্ডিং হাইড্ৰ'কাৰ্বনটো প্ৰডিউচ কৰিলে আৰু ইফালে কি প্ৰডিউচ হ'ব এতিয়া আৰু এটা বস্তু এম জি অ' এইচ ইয়াৰ এটা প্ৰটন ইয়াৰ এটা হাইড্ৰ'জেনহে লৈ ল'লে ই আৰু সেই অ' এইচটো থাকিলে আৰু কি থাকিলে ইফালে যিটো হেলোজেন আছিলে এম জি অ' এইচ পি আৰ সেইটো হ'ল তাৰ বাই প্ৰডাক্টটো চ' কথাটো ক্লিয়াৰ হৈছেনে যিবিলাক গ্ৰিগনাৰ্ড ৰিয়েজেণ্ট থাকে গ্ৰিগনাৰ্ড ৰিয়েজেণ্টবিলাকৰ প্ৰটন চ'ৰ্চৰ প্ৰতি ৰিয়েক্টিভিটি বহুত বেছি হয় প্ৰটন এটা লওঁগৈ থাকে প্ৰটনটো আকৌ লয় কি কৰে প্ৰটনটো লৈ এই বাকীখিনি সি এৰি দিয়ে এম জি বি আৰটো আঁতৰি গুচি যায় তাৰ পৰা আৰু সেই প্ৰটনটো লৈ কি হৈ যায় হাইড্ৰ'কাৰ্বন থাকে সেইটো প্ৰডিউচ কৰে আৰু লগতে সেইটো বাই প্ৰডাক্ট ওলাই যায় হ'ল চ' গ্ৰিগনাৰ্ড ৰিয়েজেণ্টৰ কথা ইমানখিনিয়ে মেগনেচিয়ামৰ লগত ৰিয়েকশ্যনৰ কথা ইমানখিনিয়ে নেক্সট আমাৰ ৰিয়েকশ্যনটো হ'ল নাম্বাৰ টু ৰিয়েকশ্যন উইথ ছ'ডিয়াম এই ৰিয়েকশ্যনটোক আমি ৱাৰ্ডছ ৰিয়েকশ্যন বুলি ক'ম আৰু ইট ইজ ভেৰি ইম্পৰ্টেণ্ট ৰিয়েকশ্যন এইটো বহুত বেছি ইম্পৰ্টেণ্ট ৰিয়েকশ্যন দেই মনত ৰাখিব লাগিব চ' এই ৰিয়েকশ্যনটোত কি হয় একদম ছিম্পলকৈ আকৌ আমি কি কৰিম জেনেৰেলাইজ ফৰ্মত মই লিখি বুজাইছোঁ এটা এলকাইল হেলাইডে যদি ছ'ডিয়ামৰ লগত ৰিয়েক্ট কৰে এইটো একে ইন প্ৰেজেঞ্চ অফ ড্ৰাই ইথাৰ যদি ৰিয়েক্ট কৰে ইয়াৰ পৰা এটা এলকেন প্ৰডিউচ হ'ব আৰু এই মেথডটো আমি ফাৰ্ষ্ট ইয়াৰত এলকেনৰ প্ৰিপেৰেশ্যনত পাইছিলোঁ যিটো ছেকেণ্ড লেছন আছিলে আমাৰ হাইড্ৰ'কাৰ্বন তাত আমি পাইছিলোঁ চ' ইয়াত কি হ'ব এটা এলকেন প্ৰডিউচ হ'ব আৰু এলকেনটো কি হ'ব লাগিব এই যিটো এলকাইল আছে ইয়াত এলকাইল গ্ৰুপ লাগি আছে ইয়াত যিমানটা কাৰ্বন এটম থকা এলকাইলটো লাগি থাকিব তাৰ দুগুণ কাৰ্বন থকা এলকেনটো প্ৰডিউচ হ'ব যদি এইটো তাৰমানে মিথাইল হয় তাত কি হ'ব ইথেন প্ৰডিউচ হ'ব দুটা কাৰ্বন থকা চ' আল্টিমেটলি কি হ'ব তাৰমানে আৰু এটা আৰ আহি ইয়াত লগ লাগিলে প্লাছ এন এ এক্স হৈ যাব এতিয়া এই ৰিয়েকশ্যনটোক আমি বেলেঞ্চো কৰিব পাৰোঁ কেনেকৈ বেলেঞ্চ কৰিম ইয়াত টু এটা দি দিব পাৰিম
ইয়াতো এটা দি দিব পাৰিম কাৰণ আৰ দুটা আহি গ'ল ন ইফালে তো ইয়াতো আহি গ'ল এক্সটো দুটা আহি গ'ল এইটো সো আমি ইয়াক এনেকৈ আমি বেলেঞ্চ কৰি দিব পাৰিম এই ৰিয়েকশ্যনটো হ'ল এইটো এনেকৈ সো এতিয়া এক্সাম্পল এটা চাওঁ মই যে ক'লোঁ দুটা দুগুণ কাৰ্বন থকা এলকেনটো প্ৰডিউচ হৈ যাব এতিয়া এক্সাম্পল এটা চাওঁ ইয়াতো মই ইথাইলকে লৈছোঁ ইথাইলটো মই বৰ ভাল পাওঁ কেলৈ জানো ইথাইল ল'লোঁ ইথাইল ব্ৰোমাইডে লৈছোঁ ঠিক আছে ইথাইল ব্ৰোমাইডৰ লগত মই ৰিয়েক্ট কৰিবলৈ দিলোঁ ছডিয়ামক দেখিলেই গম তোমালোকে এইটো কিন্তু চিনি পাব লাগিব এলকাইল গ্ৰুপবোৰ আমি দেখিলেই এতিয়া চিনি পাব লাগিব এতিয়া আৰু বেলেগ কিবা এইবিলাক শ্বৰ্টকাট নাই আৰু এইবিলাক চিনি পাবৰ কাৰণে একমাত্ৰ উপায়টো হ'ল একদম পূৰা থৰ' ষ্টাডি ভালকৈ ৰেগুলাৰলি পঢ়িব লাগিবই এক্সামৰ আগত গৈ পিনি ইম্পৰ্টেণ্ট বস্তু বাছি বাছি পঢ়িলে কিন্তু আমাৰ দিগদাৰ হ'ব এনেকুৱাকৈ থাকিব লাগিব যাতে আমি চব পাৰোঁ কনচেপ্টবিলাক যদি ক্লিয়াৰ থাকে এই কনচেপ্টটো ক্লিয়াৰ থাকিলে তোমালোকক যিমান ডাঙৰ এলকাইল দি দিয়ক কোনো ধৰণৰ কথা নাই সেইটো তুমি আকৌ মুখস্থ কৰিবলগীয়া নহয় আৰু এইটো চি টু এইচ ফাইভ বি আৰ ইয়াতকৈ যদি ডাঙৰ এটা দি দিয়ে এতিয়া তেতিয়া কি কৰিবানো বোলে চি ফাইভ এইচ ইলেভেন বি আৰ বুলি দি দিছে তো লাগি যাব নি খেলি মেলি এইটো যদি দীঘলকৈ লিখি দিয়ে এতিয়া সেইটো যেনিবা চি টু এইচ ফাইভ বুলি নিদি দীঘলকৈ লিখি দিছে চেইনডাল বোলে সেইটো দেখিও খেলি মেলি লাগি গৈছে তেনেকৈ হ'লে নহ'ব গতিকে একদম কনচেপ্টটো ক্লিয়াৰকৈ ল'ব লাগিব এতিয়া কি হ'ব যিটো এলকাইল গ্ৰুপ আছে তাৰ দুগুণ কাৰ্বন থকা এলকেনটো প্ৰডিউচ হ'ব এতিয়া এলকাইল গ্ৰুপটোত কেইটা কাৰ্বন আছে দুটা তেতিয়াহ'লে চাৰিটা কাৰ্বন থকা এলকেনটো কি বিউটেন চি ফ'ৰ এইচ টেন হৈ গ'ল বিউটেন প্ৰডিউচ হৈ গ'ল প্লাছ কি হ'ব এইফালে এইটো একেই থাকিব টু এন এ বি আৰ টু এন এ বি আৰ এইকেইটা আগত টু এটা আহিব টু এটা আহিব কাৰণ দুগুণ হৈ গ'ল ন ইয়াত বস্তুটো সেইটো আমি বেলেঞ্চ কৰি দিব পাওঁ এনেকৈ ৰিয়েকশ্যনটো হ'ল এইটোকে আমি কি বুলি কওঁ ৱাৰ্ডছ ৰিয়েকশ্যন বুলি কওঁ বহুত বেছি ইম্পৰ্টেণ্ট ৰিয়েকশ্যন বা বেলেগ এটা দি দিলে যেনিবা ছাপ'জ ৰিয়েকশ্যনটো এনেকৈ দি দিলে যেনিবা তেতিয়া পাৰিবা নাই চি এইচ থ্ৰী চি এইচ টু চি এইচ টু বি আৰ তো এইটো দেখিলেও আমি লগে লগে চিনি পাব লাগিব যে এইটো এটা এলকাইল হেলাইড আৰু তাৰ লগত যদি ছডিয়াম দিয়া থাকে ইভাগে ডাইইথাৰ দিয়া থাকে তেতিয়া আমি লগে লগে চিনি পাব লাগিব যে সেইটো ৱাৰ্ডছ ৰিয়েকশ্যন হয় চ' এইটো ৱাৰ্ডছ ৰিয়েকশ্যন হয় ৱাৰ্ডছ ৰিয়েকশ্যন মানে কি যেটা কাৰ্বন থকা এলকাইল গ্ৰুপটো লাগি আছে তাৰ দুগুণ কাৰ্বন থকা এলকেনটো প্ৰডিউচ হ'ব ইয়াত তিনিটা কাৰ্বন আছে তাৰমানে ছটা কাৰ্বন থকা এলকেনটো কি চি ছিক্স এইচ ফ'ৰ্টিন হেক্সেন হ'ল এইকেইটা টু টু কৰি দিলে হ'ল আৰু টু এন এ বি আৰ চ' মেটেলৰ লগত ৰিয়েকশ্যন আমাৰ ইম্পৰ্টেণ্ট এইকেইটাই এইকেইটা ৰিয়েকশ্যনকে আমাক পঢ়িবলৈ দিছে এতিয়া ছেকেণ্ড ইয়েৰ বৰ্তমানলৈকে আৰু পিছত আমি আপাৰ লেভেলত আৰু কিছুমান ৰিয়েকশ্যন পঢ়িবলৈ পাম গতিকে এতিয়ালৈ আমি এইকেইটা জানিলে হৈ যাব চ' যদি বুজি পাইছা যদি ক্লাছটো কৰি ভাল লাগিছে তেতিয়াহ'লে এটা লাইক কৰিবা আৰু তোমালোকৰ কমেণ্টবিলাক কমেণ্ট বক্সত জনাবা তাৰ বাদেও লগৰসকলৰ লগত যিমান পাৰা চেনেলটোৰ বিষয়ে এই ভিডিঅ'বিলাকৰ বিষয়ে শ্বেয়াৰ কৰিবা তেতিয়া যিমানে গ্ৰুপটো বাঢ়ি গৈ থাকে ছেকেণ্ড ইয়েৰৰ ৰেছপঞ্চ আমি বহুত কম পাইছোঁ কাৰণে ভিডিঅ' আচলতে আমাৰ বনাবলৈ মন নাযায় ৰেগুলাৰলি বহুত কম ভিডিঅ' এটা এসপ্তাহমান থাকিলেহে এশটামান ভিউ আহে বা ডেৰশটামান ভিউ আহে যথেষ্ট সময় দিবলগীয়া হয় গতিকে লগৰসকলৰ লগত শ্বেয়াৰ কৰিবা আমাৰো ভাল লাগে আমিও মটিভেট হওঁ আৰু বেছি ভিডিঅ' বনাই থাকিবলৈ ইমানখিনি থেংক ইউ